সখী ঋষি দুৰ্বল কি জানে পিতাৰ সৈতে আছে নিশ্চয় কিবা জৰুৰী কথা এতিয়া আমিও ৰাজকাৰেঙলৈ যাওঁগৈ বলা বলা দুৰ্বাসা ৰাজপ্ৰসাদত প্ৰৱেশ কৰিছে আপোনাৰ আগমনে এই প্ৰতিভূততা ধন্য কৰিলেও আসন গ্ৰহণ কৰা উজ্জ্বল আপোনাৰ ৰাজকাৰেঙত কিছুদিনৰ বাবে বিশ্ৰাম ল'ব বিচাৰো অতিথি স্বৰূপে হে মহৰ্ষি আপোনাৰ সেৱা উৎসৰ্গাৰ প্ৰতি হ'ব পাৰিলে আমাৰো ৰাজ পৰিয়ালটি ধন্য হম ৰাজন ভূৰ ৰজাৰ হেৰতৰ ডাঙৰ কন্যা পিঠাক আপুনি নিঃসন্তান হেতু দত্ত কন্যা হিচাপে কৰিছিল অৰ্পণ হয় জীৱন তাই দিয়া হৈছে চঞ্চলাৱতী আৰু মোৰ নামেৰে নামকৰণ কৰি মৰমতে তাইৰ নাম ৰাখিছো কুন্তি বুদ্ধ বচন এবাৰ তেওঁ মাতি দিয়কচোন হেই কোন আছা আই কুন্তি আহিবলৈ কোৱা পিতা আই বিশেষকৈ দুৰ্বাসা প্ৰণাম কৰি কুবৰ সৌভাগ্যৱতী হোৱা আই